ব্ৰহ্মাৰ নন্দন আক শুনায়ে কমলে জগত পবিত্ৰ কৰি ফুৰা ৰাত্ৰি দিনে নিগদতি ৰাজা শুনায়ে কমলে এহি জ্ঞান নাৰদ কটিলা নাৰায়ণ বীৰব্ৰত সূত্ৰধৰ মুনি পূৰ্ণ কাম সৰ্বভূত হিতেৰত যদি আত্মৰাম প্ৰভু নাৰায়ণ বাণী শুনি ব্ৰহ্মবাদ হৃদয়ত ধৰি ভৈল প্ৰেমে উন্মাদ পুলকিত তনু মুখে পাইক গদ গদ চৰণত পৰিস্তুতি বুলিলা নাৰদ নমো কৃষ্ণ ভগৱন্ত কৰিলা নিস্তাৰ যাহাৰ নিৰ্মল যশে প্ৰকাশে সংসাৰ সমস্তে ভূতৰে হিত চিন্তা বাৰে বাৰ যিটো পূৰ্ণ কৃষ্ণ কৰা নানায় অৱতাৰ তুমি কৃষ্ণ পূৰ্ণ ব্ৰহ্ম তুমি নাৰায়ণ তুমি হে পুৰুষোত্তম সংসাৰ কাৰণ এহি বুলি প্ৰদক্ষিণে প্ৰণাম কৰিল যত শিষ আছে তান তাকো প্ৰণামিল বিদায় কৰিয়া পাছে মহাপ্ৰকুধন পিতৃৰ আশ্ৰমে যাই ভৈলায়ু পখন আগবাঢ়ি পতাকাৰে সমৰ্ধিলা ব্যাসে দিলন্ত আসন তাতে বহিলা হৰিকে যেন ব্ৰহ্মবাদ কৰিলন্ত নাৰায়ণে চিত নাৰদে তাহাক কহিলা আপোনে মই শুনিলো পিতৃ ব্যাসৰ মুখত কহিলো পৰীক্ষিতটো মাৰ আগত নিৰ্গুণ ব্ৰহ্মত চিত ৰহে যেন মত উচিলানি কতি যত কহিলো বেগত জানো বোলা তব পিতৃ কেনে ভৈলা ব্যাস শুনিও ৰহস্য তাক কৰো প্ৰকাশ অযজ্ঞ কৰিবা অগ্নিকৰন্ত মথন কদাচিত কামে বিচলিত ভৈল মন অগ্নিমথি বাৰক আছে ভৈল বিদুপাত দেখি ব্যাগে কেহি কাছে মতি নাহাই খ্যাত ঈশ্বৰৰ ইচ্ছা বাপ আছে কোন জল মথনত হতে আমি জন্মিলো তেখন এতেকে শুক মুক বোলে সৰ্বথাৱে উপজতে বৰ ভৈলো পিতৃৰ প্ৰভাৱে এতেকে সাক্ষাতে পিতৃ জানা মোৰ ব্যাস ভাগৱত শাস্ত্ৰ তাক কৰিলো অভ্যাস অজুনিত যোগী মই সবাদে নিবাস কৃষ্ণৰ চৰণ মাত্ৰ একান্ত উল্লাস এতেকে হৰি কলোকে সিদ্ধি সৃষ্টি স্থিতি অন্তৰ্গত সবাৰে কাৰণ প্ৰকৃতি পুৰুষ দুয়ো হৰি ঈশ্বৰ যাহাক জানিলে মায়া ঘৰ পুৰুষৰ যদি বোলা
স্বপ্নত পুৰুষে আপোনাকনে দেখয় পৰসে দেখয় ফুটি থাকে যেন নয়ন জানিতে জিয়ন্য দেৱৰ ভজন একচিতে কৰি হৰি চিন্তা সৰ্বজন ভকতি মুকতি দাতা কৃষ্ণ নিশ্চয় শুনি পৰীক্ষিত পাছে ভৈলন্ত বিস্ময় অঞ্জলি কহদিয়া পাছে পুষক প্ৰস্তুত সংসাৰ মধ্যতয়ে দেখি অদ্ভুত দেৱৰো অসুৰ নৰ যতয়ো উপাসক বিষ্ণুৰে শিৱক ভজ অল্পে কৃষ্ণক নামাতে জীৱ পুনু অকিবলৈ ক্ষণ দিগম্বৰ ভস্মধৰ শ্মশানে কমল ভিক্ষাকাৰী জতধাৰী হতচিন্তা যুগ অটাংক ভোজি পাবে ধন জন ভূপ ভোগ সৰ্বদিব্য ভোগ মোহন নাম লক্ষ্মীপতি ৰূপে মহেশ্বৰ জাত শুনতে দীপিতি তাক যিটো ভজয়ন তেজি নিৰন্তৰ ধন জন সুখ দান নেদেখি বিস্তৰ এৰা বিৰুদ্ধ স্বভাৱ হেৰা দুয়ো ঈশ্বৰৰ দুয়ো ভকতৰ গতি দেখি ভিন্নতৰ ইহাক জানিবে প্ৰভু মোৰ মনে লয় গোসাইক ফুকদেৱ পৰম সংশয় গুণি মহামুনি ভগনি গদাদি ভোনাৰাজ মহামতি হার যোগলি জাতু ভক্ত রাজা তমতি অহংকার পঞ্চভূত ইন্দ্রি মন ঘোর কবিকার এই বংশ ৰূপে সবাতে আশ্ৰয় শিৱত সমস্তে পুনু ৰূপে প্ৰকাশয় এতে কেতিলিক শিৱ ত্ৰিগুণ সত্যত সদা শক্তি যুক্ত দান কৰ্ম বিপৰীত ৰজু গুণে সিদ্ধি দেৱ ভকত জনক শত গুণে তত্পথ দেখান্ত লোকক তমু গুণে সংঘৰত দুজত জনক উপাসকে অনুৰূপে ফল প্ৰকাশক হৰি গুণ তিনি গুণ বিতত নিশিখৰ সাক্ষাৎ পুৰুষৰ প্ৰকৃতিৰ পৰ সদায় প্ৰকাশ সৰ্বক্ষু সাক্ষী গুণময় তাংক যিটো ভজনিতে নিৰ্গুণ হোৱায় জীৱা দিছে তাংকলে মনে নাদৰয় অল্প পুণ্য মন্দতান ভাৱনু পূজয় এই হেতু দেখা অল্পে হৰি নভজয় যেন আজি মুহূৰ্ত পুচিলা পৰীক্ষিত যুধিষ্ঠিৰো এই কথা পুচিলা পূৰ্বত তব পিতামহ মহাহৰিত ভগত পুৰীৰত নানা ধৰ্ম কৃষ্ণৰ চৰিত্ৰ অসমেধ নীতি যজ্ঞ কৰি সমাপত উচিলা কৃষ্ণক ৰাজা হৰিহৰ তত্ত্ব সমস্ত
আছে জীৱকে মুখ দিয়া কৌতূহলে যিটো প্ৰভু আজি ব্যক্ত ভৈলা জলে সেই কৃষ্ণে তুষ্ট মনে কহিলা ধৰ্মত শুনা মহাশয় তাক কহো যে নমত শ্ৰীকৃষ্ণ পদতি যুধি স্থিৰ মতি শুনা যিটো জনে কৰে আমাৰ ভকতি যদি ধন জন ভোগে আগে বাচ্চা কৰে দিলো যে বেতাংকু পাছে মনত নাদৰে ভকতি নাবাঢ়ে দেখি দুখ কৰে মন বিষয় এৰিতে পাছে কৰয় যতন তাৰ ভাৱ দেখি পাছে মূৰ লাগে দায়া অল্প অল্প কৰি তাৰ দূৰ মায়া ধন থাকৈ মানে তাৰ ঘৰে প্ৰতিদিনে নিৰ্ধন দেখিলে তাক তেজৈ বন্ধুজনে ধন নথয়ে কনৰ মিলি লয় ভোগ বান্ধৱে দিল আৰু ভৈল মহাদুখ বন্ধু স্নেহ গণ কোনো অঞ্জিবা গজায় তাৱে মই নখ কৰো পৰম কিবায় তেবে জনৰ ঐ বীৰগতি পাছে মূৰ ভকতৰ পাৱয় সংগতি ভকতে কহিতে পাছে বাৰে মিত্ৰৱতী একচিতে কৰৈত সুদীৰ ভকতি তেবে জানয় সিটো মোৰ কিবা পাৱৈ পূৰ্ণানন্দ জ্ঞান তৰ